লোকাল হল বড়ালি মাগুর হাই গাইস গুড মর্নিং আজি আমি ফিশারিত মাছ ধরিম আসলে লোকাল মাছ প্রায় মেশিন ইয়া মেশিনে পানি পড়ে আছে কারণ মেশিনত মানে ইয়া অল্প লগা মেলি থাকায় বোকা লাগিছে গাত তথাপিও মাছ ধরিম এটা পুরা ডাঙর ডাঙর হল মাছ বড়ালি মাগুর গরৈ অন্যান্য এনেকুৱা কিবা কিবি মাছ এটা লোকেল ফিচাৰী হয় লোকেল মাছ চাই থাকক আৰু যদি কেনেবাকৈ খাবলৈ মন আছে এনেকুৱা বহুত ফিচাৰী আছোঁ আমি ইয়াতে কিন্তু এইটো আমাৰে হয় বাৰু কিন্তু যদি খাব মন যায় লোকেল মাছ তলত কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লাইক এটা দি দিব মই ভিডিঅ' বনাই থাকিব পৰা সাহস হোৱাকৈ এয়া চাওক আৰু আধা ঘণ্টামান পিছত মাছ ধৰিম বেক কেমেৰা কৰি কৰি দেখাই থাকিম আপোনালোকে চাব চাই যাওক আমি মাছ ধৰোঁ পুৰা লোকেল মাছ ওলাব ৰাইজ এয়া ফিচাৰী পানী যি টকা হৈছে আৰু আধা ঘণ্টামান ধৈৰ্য ধৰক মই কি কি মাছ ওলাই আছে দেখাই আছোঁ আপোনালোকক চাব একদম দহ এখনতে মাছখন গোটেইখন আছে দেই ৰাইজসকল এই চাই থাকক একদম ওলাব আৰু এতিয়া পুৰা ডবল ডবল মাগুৰ পুৰা ওলাব দিয়ে এতিয়া মাছ এইটো ওলাব হয় এতিয়া অলপ পিছত ওলাব অলপ পাছত পুৰা ওলাব এতিয়া চাই থাকক তই ৰামৰ ওচৰলৈ গুচি আহিছ গোটেই হলকেইটা গোটেইকেইটা হলৰ বাহাৰ দি দেখিছে নাই এইটো আপুনি ধৰিব নোৱাৰিলে সেইটোৱে দেখিছিলো ডাঙৰটো ধৰচোন ধৰ এইটো আছে তাত সোমাই আছে এই নহয় সেইডাল ডাঙৰডাল তোৰ ভৰিত তোৰ ভৰিত লাগি আছে সেইটো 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 তাত সোমাই আছে সেইটো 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 এইটোহে মোৰ ভাগৰটো মোৰ ভাগৰটো এইটোহে এইটোহে মোৰ ভাগৰটো এইটো এইটোহে মোৰ ভাগৰটো মই অথনিতে ভাবি থৈছোঁ এইটো মোৰ ভাগৰটো ধৰ ৰাম ধৰ ইয়াক লোকেল লোকেল মাগুৰ ইমান ডাঙৰ হয় নেকি বাপৰে বা 4 কেজিমান হ'ব বাবা 4 কেজি কম নহয় লোকেল মাগু লোকেল মাগু এইটো এ মজা হেই ৰামক ৰামৰ পৰা হাৰি গৈছে আৰু এতিয়া এতিয়াহে মেইনটো এইটো এইফালে দেখুৱা বিহাৰী অকণমান হেই বিহি এইটোহে মেইনটো এতিয়াহে মূৰটো ওলাইছে মূৰটো এতিয়াহে ওলাইছে এইটো মোৰ ভাগৰটো এতিয়াহে ওলাইছে দে মাহীয়া কিন্তু একদম ধুনীয়াটো ধৰিলে হলটো এইজনীয়ে ধৰিব লাগিছিলে
لك عني زي هاي هاي ما قوبة قوبة دوتا دولوغا لولو يسي دخون با هاو سنعي কারোই এটা পুরাই দিলে মাছ হৈ আছে এফাল দেখাই দিও হাই কই দিও ক এনেকে পুরা মাছ ধৰি আছে তলপা মু উপলে কৰিব পৰা নাই মানে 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 মাগুৰ মাছ মাগুৰ মাগুৰ গৰৈ অকল হৈ আছে পুরা একদম পুরা ধৰি আছে হে মাছটো ওলাইছে কাৰণ হৈছে কি আৰু অলপ বাকী আছে কাৰণ টাইম টু হৈছেগৈ আৰু মানে এয়া বহুত বেছি টৌপাত তলে আছে যে মজা মাহীয়ে একে চবতকৈ ডাঙৰটো ধৰিছে দেই মাছ এইটো গল নোৱাইছে এবটোৱা হলগে ন হে দাদা এবটোৱা হলগে মৰকে ডাঙৰ ধৰিছেনে এতিয়া এইটোহে অৰিজিনেলটো এইটো এটা ডাঙৰ এটা ওলাল দেই আকৌ বতৰটো এবতৰ হ'লে কিন্তু জীয়াই ল'ব লাগিছিলে মাছখিনি আৰু এটা ধৰিছেনে সেইখিনি এটা আছিলে এইখিনি সেইখিনিতে এটা আছিলে আপোনাৰ সেইখিনিতে অঁ সেইখিনিতে এটা সেইখিনি যাবগে এতিয়া বে মাছখিনি সেইখিনি কৰি গৈ লৈছিলে বহুত দলে সোমাই সোমাই গৈ আছে ন ভৰি খোজ যিমান পাব সিমান দলে সোমাই সোমাই গৈ থাকিব মাছ অলপ ধৰি ধৰি জীয়াই থোৱা আছিলে এয়া দেখাই দিছো অলপ আমাৰ ৰামে এতিয়া অকমান অকমান ইফালে ইফালে অকমান হেৰি কৰি দিব কাৰণ এই বেপাৰী আহিছে লৈ যাবলৈ অলৰেডি পাপুও আছে লগত থাইলেণ্ড মাগুৰ গৰৈ বাকীটো বাৰু নকওঁ হ'ল আছেতো হ'লটোতো আৰু থাকেই কাৰণ লোকেল লগত বৰালি এয়া লগত ফিচাৰীটো আছে দেখিব নাই ৰাইজে কি চাব এয়া এইবিলাক পুৰা পুৰা মাছে মাছ এটা বেপাৰীয়ে নি শেষ কৰিব নোৱাৰে বাৰু কিন্তু আছে এতিয়া এয়া পুৰা মাছৰ শব্দ শুনক ৰাইজ চাওক খাবলৈ মন থাকিলে তলত কমেণ্ট কৰিব কাৰণ আমাৰ ইয়াত ঢেৰ লোকেল আছে মাছ এয়া লোকেল ফিচাৰী এইবিলাক চব লোকেল শ'ল বৰালি মাগুৰ মাগুৰ
বাকি এনে গৰৈ মাছ মাছ খৰকে মাছ চাওক ৰাইজ, এয়া প্ৰায় অকণমান হিচাপ হৈছিলে এইখনত, ইমানখিনি ওলাইছে আৰু বাকীখিনি চলি আছে মেচিন, এয়া চাউণ্ড লাগি আছে, চাই যাব সকলোখিনি দেখাই যাম। খাবলৈ মন থাকিলে কমেণ্ট কৰিব, কম দামত খাবলৈ পাব। এতিয়া এইটোকে লাষ্ট শেষ হওক, শেষ মাছত কি বামী মাছ এটা পালে ন? সেইটো ফাটিব ফাটিব, হ'ব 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 আৰু, এতিয়া মাছটো শেষ হৈ গ'ল, ৰাইজ উঠিছে এতিয়া, আহিছে উঠি, এয়া মজা, এয়া মজা, হাতত বামী মাছ ন, এই মজা বামী। মাছ ধৰি প্ৰায় শেষ হৈ গ'ল, মানুহ উঠি আহিলে।